আগততো এনেকা কম্পিউটার সিস্টেম নাছিলে নাছিলে হ্যাঁ আগত কম্পিউটার সিস্টেম নাছিলে এতিয়া স্টার্ট দিউতে সহজ হই গল আচ্ছা এতিয়া আকো স্টার্ট দিওকছন সকলো সব আতে হল স্টার্ট হই গল মই মহাবাহু ব্ৰহ্মপুত্ৰৰ বুকুত আছোঁ একাংশই জলপথেৰে যাত্ৰা কৰিবলৈ ভয় কৰে আজিৰ এই ব্লগ চোৱাৰ পিছত আপোনাৰ ভয় সামান্য হ'লেও কমিব মই গেৰাণ্টি দিছোঁ সামান্য হ'লেও কমিব নমস্কাৰ মই আজিজ ৰহমান আপোনালোকে চাইছে খবৰ ইত্যাদি প্ৰত্যেক দিনৰ দৰে আজিও আপোনালোকৰ সন্মুখত ব্যতিক্ৰমী ব্লগ ব্যতিক্ৰমী উপস্থাপন মই লৈ আহিছোঁ মই আজি যাত্ৰা কৰিম মৈৰাবাৰী যি ঘাট আছে আচলতে সূতাৰগাঁও ঘাট ইয়াৰ পৰা মই ফেৰীৰ জৰিয়তে আচলতে যাত্ৰা কৰিম নাৱৰ জৰিয়তে ফেৰী যি নাও আছে ফেৰীৰ জৰিয়তে যাত্ৰা কৰিম মোৰ বাসগৃহ তেজপুৰ অভিমুখে জলপথেৰে মই যাত্ৰা কৰিম নিৰ্ভয়ে প্ৰথমে ময়ো ভয় কৰিছিলোঁ মাজুলীৰ ঘটনাৰ পিছত আৰু ভয় বাঢ়ি গৈছিলে কিন্তু যি চৰকাৰে মেৰাইন ইঞ্জিন দিছে যি অত্যাধুনিক মেচিন দিছে সেই মেচিন চাই পেলাই আচলতে মোৰো ভয়ভাৱ বহুত কমি গ'ল আজি মই জলপথেৰে যাত্ৰা কৰিম শিঙৰিৰ যি বচাখিমলু ঘাট আছে সেই ঘাটত মই ফেৰীৰে যাত্ৰা কৰিম আপোনালোকক যাত্ৰাকালৰ দৃশ্য দেখুৱাম এইটো মেচিন দিছে চৰকাৰে হয় চৰকাৰে দিছে আমাক দেখাবচোন মেচিন কেনেকুৱা মেচিন মেচিন ভালেই আছে বেয়া নহয় বেয়া নহয় বেয়া নহয় ধুনীয়া মেচিন দিছে আগতকৈ ভাল আগতকৈ বহুত ভাল আগত কি মেচিন ব্যৱহাৰ কৰিছিল আপোনালোকে আপোনাৰ গাড়ী মেচিনে কৈছো আমি অঁ এনেকুৱা ডাঙৰ নাছিলে শব্দ বেছি আছিলে শব্দ কম মানে আৰু এইটো এইটো মেচিনত শব্দ কম একেবাৰে শব্দ কম আছে এইটো কেনেকৈ ষ্টাৰ্ট কৰে এতিয়া আপোনাৰ এই ওপৰত কম্পিউটাৰ আছে কম্পিউটাৰ ষ্টাৰ্ট কৰোঁ আমি কম্পিউটাৰত ষ্টাৰ্ট হয় ওপৰতে ওপৰত হয় তাৰ ওপৰতে আছে কম্পিউটাৰ ইয়াত তলত নামি ষ্টাৰ্ট দিব নালাগে নালাগে ইয়াত নামি ষ্টাৰ্ট দিব নালাগে নালাগে ষ্টাৰ্ট দিব নালাগে আচ্ছা এই মেচিনটো আপুনি ষ্টাৰ্ট কৰি দেখাব আৰু সেইফালে বেটাৰী আছে সেইটো বেটাৰী মানে ইয়াতে আৰু মেচিনত হাত দিব নালাগে ডাইৰেক্ট ষ্টাৰ্ট হয় আচ্ছা আচ্ছা কম্পিউটাৰ মেচিন না এইটো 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 কম্পিউটাৰ মেচিন এতিয়া না এইটো মেচিন কম্পিউটাৰ মেচিন এইটো দিয়া হৈ আছে আচ্ছা এইটো মানে অঁ এইটো কি মুজামিল হুছেনে পাইছে অঁ আচ্ছা চৰকাৰী এপ্লাই কৰিছিলে না আচ্ছা সেইবোৰতো আগতে সুবিধা নাছিলে এতিয়া যিমান সুবিধা আছে আগতে আছিলে নহয় নহয় চৰকাৰী বেছি হ'ল নে নাই বেছি হ'ল আচ্ছা আৰু এতিয়া বন্ধ কৰিব বন্ধ কৰি আকৌ ষ্টাৰ্ট দিয়ক বন্ধ হৈ গ'ল এতিয়া আগততো এনেকুৱা কম্পিউটাৰ চিষ্টেম নাছিলে নাছিলে হে আগতে কম্পিউটাৰ চিষ্টেম নাছিলে এতিয়া ষ্টাৰ্ট দিওঁতে সহজ হৈ গ'ল আচ্ছা এতিয়া আকৌ ষ্টাৰ্ট দিয়কচোন সকলো চব আতে হ'ল ষ্টাৰ্ট হৈ গ'ল আচ্ছা তেলো কম খায় আগতকে তেল কম খাই আছে আৰু এইটো গিয়াৰ লিভাৰ এইটো কি গিয়াৰ চেঞ্জ হ'ব ইয়াতে লগাব পাৰিবা আচ্ছা আগুৱাই পিছুৱাই যোৱাচোন চাও বেকত এতিয়া বেকত গৈ আছে না এতিয়াতো আগুৱাব পাৰিবা এইটো পিক আপ এইটো পিক আপ না আৰু হয় ইতিমধ্যে আপোনালোকে দেখি আছে যে মই ফেৰীৰে যাত্ৰা কৰি আছোঁ আৰু ভয় কমি গৈছে আচলতে যি অত্যাধুনিক মেচিন দিছে যি মেৰাইন ইঞ্জিন দিছে এই মেচিন চাই পেলাই আচলতে ভয় কমি গৈছে এই মেচিনৰ জৰিয়তে আচলতে কণ্ট্ৰল সোনকালে হয় গিয়াৰ লিভাৰৰ লগতে পিকআপো অত্যাধুনিক প্ৰযুক্তিৰ চাই ভাল লাগিছে
যদি পিকআপৰ প্ৰয়োজন হয় ক'ৰবাত পিকআপ কমৰ প্ৰয়োজন হয় ক'ৰবাত বেছিৰ প্ৰয়োজন হয় তেতিয়া লগে লগে দিব পাৰে ওপৰত কণ্ট্ৰল এজন ড্ৰাইভাৰে কৰিব এজন চালকে কৰিব আৰু তাৰ অট'মেটিক ষ্টাৰ্ট আটাইতকৈ ভাল লাগিছে যে কম্পিউটাৰত ষ্টাৰ্ট হয় অট'মেটিক ষ্টাৰ্ট হয় গতিকে মই মন্তব্য ল'ম আৰু ইতিমধ্যে আপোনালোকে চাইছে যে মই ইটো পাৰত আহি গৈছোঁ জলপথেৰে ফেৰীৰ জৰিয়তে নিৰ্ভয়ে আৰু বাধাহীনভাৱে কোনো ধৰণৰ সমস্যা হোৱা নাই সমস্যাহীনভাৱে মই আহি উপস্থিত হৈছোঁ গতিকে জলপথৰ যাত্ৰা এতিয়া সহজ কৰি তুলিছে চৰকাৰে চৰকাৰক আন্তৰিক ধন্যবাদ জনাইছোঁ যে জলপথৰ এই সুবিধা দিছে আৰু জানিব পাৰিছোঁ যে মেৰাইন ইঞ্জিন চাৰিটা ইয়াত দিছে আৰু অন্যান্য ঠাইতো মেৰাইন ইঞ্জিন দিছে চৰকাৰে গুৰুত্ব দিছে জল পৰিবহণ বিভাগে গুৰুত্ব দিছে মই ধন্যবাদ জনাইছোঁ সাধাৰণ ব্লগাৰ হিচাপে ধন্যবাদ জনাইছোঁ যে আমাৰ দৰে সাধাৰণ নাগৰিকৰ যি ভয় আছিলে সেই ভয়টো সামান্য হ'লেও মেৰাইন ইঞ্জিন দেখুৱাই মেৰাইন ইঞ্জিন যি অত্যাধুনিক মেচিন সেই মেচিন আচলতে সংযোগ কৰি এই মেচিন দি পেলাই ফেৰীসমূহত আমাৰ ভয় ভাৱটো অলপ কমাইছে আৰু দুৰ্ঘটনাৰ পৰা আচলতে আমি হাত সাৰি থাকিম বুলি মই আশাবাদী ইতিমধ্যে আপোনালোকক কৈছোঁ যে মেৰাইন ইঞ্জিনৰ জৰিয়তে ফেৰীখন সহজতে কণ্ট্ৰল কৰিব পৰাৰ সুকীয়া ব্যৱস্থা আছে পিকআপ আছে লগতে পিকআপ কমোৱা বঢ়োৱাৰ সুকীয়া ছিষ্টেম আছে কম্পিউটাৰত ষ্টাৰ্ট হয় গিয়াৰ লিভাৰ আছে গিয়াৰ চেঞ্জ কৰিব পাৰি ক'ৰবাত যদি পানী কম থাকে তেতিয়া তেওঁলোকে চালকে জানে যে ক'ত কেনেধৰণে চলাব লাগে গতিকে সকলো সমস্যাহীনভাৱে জলপথেৰে সুকীয়া যাত্ৰা আচলতে আমি কৰিব পাৰোঁ বুলি আমি আশা কৰিছোঁ আৰু ইতিমধ্যে আপোনালোকে চাইছে যে নগাঁৱৰ পৰা নগাঁৱৰ যি সূতাৰগাঁও ঘাট আছে মৈৰাবাৰীৰ যি সূতাৰগাঁও ঘাট আছে সূতাৰগাঁও ঘাটৰ পৰা মই তেজপুৰ উপস্থিত হৈছোঁ আৰু এতিয়া মই ব্লগৰ কাৰণে মন্তব্য ল'ম যি চালকে চলাই আহিছে যিগৰাকী চালকে চলাই আহিছে এই দাদাগৰাকীৰ মন্তব্য ল'ম লগতে অন্যান্য কৰ্মীৰো মন্তব্য ল'ম আটাইতকৈ ভাল লাগিছে যে এতিয়া ফেৰীসমূহত ছয় সাতগৰাকীকৈ ব্যক্তি থাকে যদি ক'ৰবাত কিবা দুৰ্ঘটনা হয় তেতিয়াহ'লে ছয় সাতজনে সহায় কৰিব গতিকে প্ৰত্যেকটো ফেৰীত আচলতে এনেধৰণৰ সুবিধা থাকিব লাগে গিয়াৰ লিভাৰ এইটো কি গিয়াৰ চেঞ্জ হ'ব ইয়াতে আচ্ছা আগুৱাই পিছুৱাই যোৱাচোন বেকত এতিয়া বেকত গৈ আছে না আচ্ছা এতিয়াতো আগুৱাব পাৰিবা এইটো পিকআপ এইটো পিকআপ না কেইটা বজাত যায় সদায় বারোটা বাজার যায় আর তারপরে কেটে বাজার আহে মৈরাবাড়ি পরা এটু কোনটু ঘাট হয় হ্যাঁ বরসলা ঘাট এটু মানে ব্লক সেন্টারের লগত আহিব লাগিব
যদি রাতেপা কোনো যাব বিচার কেটে বাজাত আহি পাব লাগিব ইয়ার তারপরে নাও না যায় 12টা বাজাত যাব ইয়ার পড়া এক টাইমে যায় রাতেপা রাতেপা মানে 12টা দিয়া তাই পাব লাগিব না আগত আহি পাব লাগিব তারপরে 12টা ইয়ার পরে এরি দিয়ে তাত গই কেটত পায় তারপরে আপনা একা এটা মানে এক ঘন্টাত গুছি যায় এক ঘন্টা আপনার 10 মিনিট আপনার অভাব হোক আপাতত বাড়ি আচ্ছা আচ্ছা মানে আনুমানিক মানে এক ঘন্টাত আপনাকে গুছি যায় এক ঘন্টা 10 বা এক ঘন্টাত গুছি যায় তারপর তারপর আকৌ লগে লগে দেড়টাত আহি যায় দেড়টাত ঘুরি আহি যায় আচ্ছা আর ইয়াত আহি কেটত পায় ইয়াত আহি আজি পাছে আচ্ছা বড়া হয় তিনটার আগতে পাও তিনটা তো পাও আচ্ছা তারপরে পানি যেমন মনে কায়দা যেমন অল্প স্পিড মানে স্পিড দিলে না তো আগুয়া পান না তো সরকার কি কব নতুন মেশিন দিছে সরকারে কি কব সরকার সরকার বিষয়টা আমাকে চলাব কানে ভাল পাইছে না এটু ঘাটত কেটা দিছে সাইটা দিছে শিঙুরি বরতলা মিলাই সাইটা দিছে আচ্ছা ছুটি পাহাড় ঘাটত মানে যোনে যোনে এপ্লাই কৰিছে তেওঁলোকক দিছে চৰকাৰে কি নাম আপোনাৰ মোৰ নাম গুলাব দাস আশা কৰোঁ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাইছে ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে মই আজিজ ৰহমান আপোনালোকক আন্তৰিক ধন্যবাদ জনাইছোঁ এনেধৰণৰ ব্যতিক্ৰমী ব্লগবোৰ মই উপস্থাপন কৰি থাকিম চাই থাকিব খবৰ ইত্যাদি আমাৰ এই চেনেল যদি আপুনি ইউটিউবত চাই তেনেহ'লে ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকন ক্লিক কৰিবলৈ নাপাহৰিব যাতে মই আজিজ ৰহমানে উপস্থাপন কৰা প্ৰত্যেকটো ব্লগ প্ৰতিটো মুহূৰ্তত সকলোৰে আগত আপুনি পায় আৰু যদি আমাৰ এই চেনেল আপুনি ফেচবুকত চাই তেনেহ'লে ফলো কৰাৰ লগতে এটি শ্বেয়াৰৰ জৰিয়তে আজিৰ এই ফেৰীৰ যাত্ৰা মোৰ এই যাত্ৰা আনক অৱগত কৰাবলৈ নাপাহৰিব মই কেনেদৰে নিৰ্ভয়ে যাত্ৰা কৰিছোঁ জলপথেৰে মাজুলীৰ সেই ঘটনাৰ পিছত আচলতে বহুতৰ মনত এটা ভয় ভাৱ সোমাই এতিয়াও আছে গতিকে সকলোৰে ভয় সামান্য পৰিমাণে হ'লেও আঁতৰিব আপুনি যদি এটি শ্বেয়াৰ কৰে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে পুনৰবাৰ মই আজিজ ৰহমানে আপোনালোকক আন্তৰিক ধন্যবাদ জনাইছোঁ সকলো সব আতেই হ'ল ধরে যাবো ঠিক আছে।